আজি লোকসভাৰ ভোট তৃতীয় পৰ্যায়ৰ অনুষ্ঠিত হৈছে বৰপেটা লোকসভা সমষ্টিত আৰু মই 7:15 মোৰ ভোট কাষ্ট কৰিছোঁ আৰু এতিয়া বতৰ প্ৰতিকূল তৎসত্বেও মানুহ ওলাই আহিছে লাইন ধৰি আছে আৰু আশা ৰাখিছোঁ বতৰ হয়তো অলপ ভাল হ'লে ভোটৰ পাৰ্চেণ্টেজটো বাঢ়িব আৰু এনেকৈ থাকিলে নিশ্চিতভাৱে কিছু মানুহে ভোট নিদিবও পাৰে কাৰণ লোকসভাৰ ভোটত মানুহ বৰ বেছি আলোড়িত নহয় বিধানসভা বা পঞ্চায়ত তেনেকৈ হয় গতিকে তথাপি মই দেখিছোঁ সৰভোগত এটা ৰাজনৈতিকভাৱে সচেতন মানুহ তেওঁলোক আহিছে ভোট কেন্দ্ৰলৈকে আৰু তেওঁলোকৰ অংশগ্ৰহণে মোকো উৎসাহিত কৰিছে যে ভোটটো ভালে ভালে হ'ব আৰু এইবাৰ মই প্ৰাৰ্থীৰূপে সকলো অংশৰ মানুহক যেতিয়া আবেদন জনাইছোঁ যোগ্যতাৰ ভিত্তিত ভোট দিয়াৰ কাৰণে ব্যাপক সঁহাৰি মই লাভ কৰিছোঁ মানুহে স্বতঃস্ফূৰ্তভাৱে মোক ভোট দিয়াৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰাটো মই পৰিলক্ষিত কৰিছোঁ আশা ৰাখিছোঁ ফলাফল ভালে হ'ব আজি লোকসভাৰ ভোট তৃতীয় পৰ্যায়ৰ অনুষ্ঠিত হৈছে বৰপেটা লোকসভা সমষ্টিত আৰু মই 7:15 মোৰ ভোট কাষ্ট কৰিছোঁ আৰু এতিয়া বতৰ প্ৰতিকূল তৎসত্বেও মানুহ ওলাই আহিছে লাইন ধৰি আছে আৰু আশা ৰাখিছোঁ বতৰ হয়তো অলপ ভাল হ'লে ভোটৰ পাৰ্চেণ্টেজটো বাঢ়িব আৰু এনেকৈ থাকিলে নিশ্চিতভাৱে কিছু মানুহে ভোট নিদিবও পাৰে কাৰণ লোকসভাৰ ভোটত মানুহ বৰ বেছি আলোড়িত নহয় বিধানসভা বা পঞ্চায়ত তেনেকৈ হয় গতিকে তথাপি মই দেখিছোঁ সৰভোগত এটা ৰাজনৈতিকভাৱে সচেতন মানুহ তেওঁলোক আহিছে ভোট কেন্দ্ৰলৈকে আৰু তেওঁলোকৰ অংশগ্ৰহণে মোকো উৎসাহিত কৰিছে যে ভোটটো ভালে ভালে হ'ব আৰু এইবাৰ মই প্ৰাৰ্থীৰূপে সকলো অংশৰ মানুহক যেতিয়া আবেদন জনাইছোঁ যোগ্যতাৰ ভিত্তিত ভোট দিয়াৰ কাৰণে ব্যাপক সঁহাৰি মই লাভ কৰিছোঁ মানুহে স্বতঃস্ফূৰ্তভাৱে মোক ভোট দিয়াৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰাটো মই পৰিলক্ষিত কৰিছোঁ আশা ৰাখিছোঁ ফলাফল ভালে হ'ব আজি লোকসভাৰ ভোট তৃতীয় পৰ্যায়ৰ অনুষ্ঠিত হৈছে বৰপেটা লোকসভা সমষ্টিত আৰু মই 7:15 মোৰ ভোট কাষ্ট কৰিছোঁ আৰু এতিয়া বতৰ প্ৰতিকূল তৎসত্বেও মানুহ ওলাই আহিছে লাইন ধৰি আছে আৰু আশা ৰাখিছোঁ বতৰ হয়তো অলপ ভাল হ'লে ভোটৰ পাৰ্চেণ্টেজটো বাঢ়িব আৰু এনেকৈ থাকিলে নিশ্চিতভাৱে কিছু মানুহে ভোট নিদিবও পাৰে কাৰণ লোকসভাৰ ভোটত মানুহ বৰ বেছি আলোড়িত নহয় বিধানসভা বা পঞ্চায়ত তেনেকৈ হয় গতিকে তথাপি মই দেখিছোঁ সৰভোগত এটা ৰাজনৈতিকভাৱে সচেতন মানুহ তেওঁলোক আহিছে ভোট কেন্দ্ৰলৈকে আৰু তেওঁলোকৰ অংশগ্ৰহণে মোকো উৎসাহিত কৰিছে যে ভোটটো ভালে ভালে হ'ব আৰু এইবাৰ মই প্ৰাৰ্থীৰূপে সকলো অংশৰ মানুহক যেতিয়া আবেদন জনাইছোঁ যোগ্যতাৰ ভিত্তিত ভোট দিয়াৰ কাৰণে ব্যাপক সঁহাৰি মই লাভ কৰিছোঁ মানুহে স্বতঃস্ফূৰ্তভাৱে মোক ভোট দিয়াৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰাটো মই পৰিলক্ষিত কৰিছোঁ আশা ৰাখিছোঁ ফলাফল ভালে হ'ব।